মই আসলতে মই আজিলেকে যিমান রাজনীতিত লৈ নিজক লৈ ভাবি আছো মোৰ মতে আজিলেকে একো হোৱা নাই গতিকে মই এৰি দিছো কাৰণ ভাৰতীয় জনতা পাৰ্টিৰ পৰা বা ৰাজনীতিয়ে মোক বহুত দিছে জীৱনত কিবা কিবি গতিকে মই মোৰ সাহস নাই যে গৈ পেলাই যে অমুকটো দিয়ক বা অমুকটো পাব বিচাৰোঁ মই মোৰ নিজৰ কাম কৰিছোঁ আৰু মই পৰিকল্পনাৰ ভিত্তিতেই আগবাঢ়ো মই বহুত সুখী আৰু যেতিয়াই কয় যে আঙুৰলতা আহি পেলাই তুমি বুথৰ প্ৰেচিডেণ্ট হোৱা মই হৈ যাব লাগিব মণ্ডলৰ হ'ব লাগে মণ্ডল পৰ্যায়ত হৈ যাম গতিকে মোৰ একো নাই মোক পাৰ্টিয়ে বহুত দিছে মই ধৰুৱা হৈ আছো নিৰ্বাচন সন্মুখত আৰু এই নিৰ্বাচনৰ সন্মুখত গুৱাহাটীৰ আসনক লৈ আপোনাৰ সঘনে চৰ্চা হৈ আছে টিকটক লৈ বিশেষভাৱে তেনে সময়ছোৱাত আপুনি ব্যৱসায়িকভাৱে বিশেষভাৱে আপুনি এই কামটো আগবঢ়াই লৈ গ'ল কিন্তু নিৰ্বাচনৰ ক্ষেত্ৰত ক'ৰবাত নহয় ক'ৰবাত আপুনি ৰৈ গ'ল মই আচলতে মই আজিলৈকে যিমান ৰাজনীতিত লৈ নিজক লৈ ভাবি আছোঁ মোৰ মতে আজিলৈকে একো হোৱা নাই গতিকে মই এৰি দিছোঁ কাৰণ ভাৰতীয় জনতা পাৰ্টিৰ পৰা বা ৰাজনীতিয়ে মোক বহুত দিছে জীৱনত কিবা কিবি গতিকে মই মোৰ সাহস নাই যে গৈ পেলাই যে অমুকটো দিয়ক বা অমুকটো পাব বিচাৰোঁ মই মোৰ নিজৰ কাম কৰিছোঁ আৰু মই পৰিকল্পনাৰ ভিত্তিতেই আগবাঢ়োঁ গতিকে মই ছোৱালীৰ এক্সাম আছে তাইক সময় দিব লাগে মই দুটা মাহ আৰু এই প্ৰকল্পটো মোৰ দীৰ্ঘদিনীয়া এটা প্ৰকল্প আছিলে গতিকে এইটোও মই সম্পূৰ্ণ সময়ত উলিয়াই দিব লাগে গতিকে বিভিন্ন ধৰণৰ পৰিকল্পনাৰ মাধ্যমেদি চিন্তা কৰি পেলাই মই কিছু আঁতৰি আছিলোঁ আৰু স্বাভাৱিকতে যেতিয়া এতিয়া নিৰ্বাচন আহি আছে গতিকে মোৰ ছোৱালীৰ পৰীক্ষাও শেষ হ'ব শৰীৰ চৰ্চা কেন্দ্ৰটো মুকলি হৈ গ'ল গতিকে এতিয়া মই সময় দিব পাৰিম গতিকে নিৰ্বাচন আহিলে এতিয়া ওলাব লাগিব আৰু নিৰ্বাচনৰ খেলিব নাই নাই আমাৰ ভাৰতীয় জনতা পাৰ্টিত সেই ধৰণৰ প্ৰশ্নৰ কোনো অৰ্থই নাথাকে ইয়াত কোনেও গম পাই থকাসকলেও গম নাপায় যে মই পাম নোপোৱাসকলটোতো অদ্ভুত বিষয় এটা আৰু গতিকে মই ৰাজনীতিত একো ভবা নাই ভাৰতীয় জনতা পাৰ্টীয়ে কেতিয়াও আগতীয়াকৈ কৈ নথয় কাৰোবাক বা কোনেও আগতীয়াকৈ ভাবি থ'ব নোৱাৰে মই মাত্ৰ নিজৰ যিখিনি দায়িত্ব দিছিলে সেইখিনি সুচাৰুৰূপে পালন কৰি আছিলোঁ আৰু দুই এটা প্ৰকল্প মোৰ মাইণ্ডত সোমাই আছিলে মনত আছিল সেইকেইটা মই ফেব্ৰুৱাৰী মাৰ্চলৈকে উলিয়াব লাগে তেনেকুৱা ধৰণৰ টাৰ্গেট আছিল ছোৱালী পৰীক্ষা গতিকে গোটেই বস্তুবিলাক সামৰি মই কিছু সময়ৰ কাৰণে আঁতৰি আছিলোঁ গতিকে যেতিয়া যি পৰিৱেশ হয় সকলোৱে এদিন নহয় এদিন মুখামুখি কৰিবই লাগিব গতিকে মই ৰাজনীতিক লৈ পেলাই বহুত বেছি এনেকৈ ভাবি ভবা নাই আঁতৰি অহা বুলি ক'লে সক্ৰিয়তাটো কমি গ'ল চাওক ৰাজনীতিটো এটা গতিশীল এটা বিষয় এটা আৰু এই বিষয়টো আপোনাৰ এনেকুৱা ধৰণৰ হয় যে কেতিয়াবা আপুনি বহুত স্পীডত থাকিবলগীয়া হ'ব কেতিয়াবা আপুনি ব্ৰেক মাৰিবলগীয়া হ'ব পাৰে আৰু মই ব্ৰেকটো মাৰিছোঁ অনলি ফৰ মোৰ যিখিনি পৰিকল্পনা আছে তাৰে কাৰণে গতিকে এইখিনি সময় যদি গুচি যায় পিছত আকৌ মই সেই সময়খিনি বিচাৰি থাকিলে মই নাপাম গতিকে ছোৱালীৰ কাৰণে আৰু নিজৰ প্ৰকল্পৰ কাৰণে অলপ কিছু সময় নিজক দিলোঁ আৰু যিহেতু পৰিৱৰ্তন হৈয়ে থাকিব নিৰ্বাচন হ'ব নিৰ্বাচনৰ পিছত আকৌ পৰিৱেশ চেঞ্জ হ'ব নতুন সভাপতি হ'ব বা নতুন পৰিৱেশ এটা হ'ব গতিকে সেইখিনি সময়ত নিজকে আকৌ একাত্ম কৰাৰ মই ভাবোঁ যে কিছুমান সময় মুহূৰ্ত আহিব তেতিয়া অসন্তুষ্টি আছে নেকি আপোনাৰ নাই মই সেই কথাটোকে আপোনালোকক ক'লোঁ যে মই পাৰ্টিৰ পৰা বহুত কিবা কিবি পাইছোঁ গতিকে মই পাৰ্টিৰ ওচৰত সদায় ধৰুৱা গতিকে মই অসন্তোষ হোৱাৰ প্ৰশ্নই নুঠে মোক বহুত পাইছোঁ পাৰ্টিৰ পৰা ভাৰতীয় জনতা পাৰ্টীয়ে এগৰাকী মোৰ নিচিনা কাৰ্যকৰ্তা বিধায়িকা তেখেতসকলে ইমান গুৰুত্বপূৰ্ণ দায়িত্ব এটা মই পাইছোঁ আগতে মহিলা মৰ্চাৰ দায়িত্ব পাইছোঁ কলাক্ষেত্ৰৰ দৰে এটা এনেকুৱা অনুষ্ঠানত মই ভাইচ চেয়াৰমেন হৈছোঁ আৰু কি লাগিছে গতিকে মই বহুত কিবা কিবি পাইছোঁ সেইকাৰণে মোৰ সাহস নাই পাৰ্টিক কোৱাৰ যে মোক অমুকটো পাব বিচাৰোঁ বা তমুকটো মনত সোমাই ৰাখিছোঁ ন মই বহুত সুখী আৰু যেতিয়াই কয় যে আঙুৰলতা আহি পেলাই তুমি বুথৰ প্ৰেচিডেণ্ট হোৱা মই হৈ যাব লাগিব মণ্ডলৰ হ'ব লাগে মণ্ডল পৰ্যায়ত হৈ যাম গতিকে মোৰ একো নাই মোক পাৰ্টিয়ে বহুত দিছে মই ধৰুৱা হৈ আছোঁ